সকলো জাতি জনগোষ্ঠীৰ আমাৰ মিচিং ভাষা ভাষীৰ লোক আছে আমাৰ অসমীয়া জাতি আমি সকলো একেলগে ভাই ভনী সমন্বয়ৰ মিলন ভূমি আজি এই মহকিনা তিনিআলি এটা জোৰদাৰ হাত কৰি আমাৰ মহকিনা তিনিআলি বাকী ৰাইজৰ বাবে মাজুলীত নিজৰ ঘৰলৈ অহা নিচিনাই লাগিছে অহা যোৱা হৈ আছে ভাল লাগিছে আজি এইখন বিহুতলিলৈ আপোনালোকৰ কাষলৈ বিচাৰি আহিছোঁ মৰম বিচাৰি আহিছোঁ আৰু এইখিনিতে মই কমিটিৰ সমূহ বিষয়ববীয়ালৈ উদ্যোক্তাসকললৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰতি মৰমৰ দাদা অজিত দা আৰু আমাৰ মুকুল হাজৰিকা দাদালৈ অজিতাৰ অনুৰোধতে আৰু মুকুলদাৰ মৰমতে আজি এইখন বিহুতলিত আপোনালোকৰ কাষলৈ আহিবলৈ আপোনালোকক শৰীৰে দেখা দিবলৈ ভাল লাগিছে আজি আপোনালোকক একেলগে লগ পাই আটাইলোকক বহুত মৰম যাচিছোঁ ধন্যবাদ আমি বাইদেউলৈ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আমাৰ নিমন্ত্ৰণ ৰক্ষা কৰি আমাৰ এই বিহু মঞ্চত সমূহ দৰ্শকৰ আগত দিয়া দিয়াৰ বাবে আমি উদ্যোক্তাসকলৰ তৰফৰ আমাৰ এই উদ্যোক্তা সাংস্কৃতিক সম্পাদিকা বিহু সমিতি পুষ্পা বিউটি হাজৰিকা বাইদেউ সকলোৱে হাত চাপৰিৰে অহা যোৱা কৰিব লাগে ধন্যবাদ পৰিচয় কৰাই দিছোঁ মই অথনি কৈছিলোঁই আমাৰ মৰমৰ
হেল্ডি মানুহ দেই বিৰাট একদম দিল খোলা মানুহ অজিত দা মোৰ মৰমৰ দাদা সন্মানীয় শ্ৰদ্ধা অজিতে দুআষাৰমান আজি আমাৰ ৰাইজৰ বিষয়ে অলপ কিবা এটা ক'ব লাগে কি ক'ম ক'বলৈ একো নাই চবে বিহু শুনিবলৈ আহিছে যোৱাকালি আমাৰ গৰমত যি পৰিস্থিতি হ'ল সেই পৰিস্থিতি যাতে মাজুলীত আহি নাহক তাৰ প্ৰতি মই আপোনালোকৰ ওচৰত একান্তৰে হাত তৈজু কৰি ধন্যবাদ জনাইছোঁ এটাই ভাল লাগিছে আজি আমি সকলো কথাই আমি ইজনে সিজনক খুলি ক'ম মনৰ কথা ক'ম যিহেতু বিহুৰ বতৰ নহয় জানো আমাৰ ডেকা সকল আছেনে বাৰু আৰু আমাৰ মহকিনাৰ আমাৰ ভণ্টিহঁত আহিছেনে অলপ মাজত লাইটটো দিলে ভাল লাগিব ফ্লাছ লাইট জ্বলালে বেছি ভাল লাগিব দেই আটাই মই আছে বুলি ভাবিম যিহেতু 2 বছৰ আমি বিহুৰ পৰা আঁতৰি আছিলোঁ আমাক কৰোণা আঁতৰাই ৰাখিছিলে কিন্তু আমি এতিয়া কৰোণাক জিকিবলৈ নিদিওঁ আমি জিকিব লাগিব আমাৰ বিহু জিকিব লাগিব নহয় জানো ঠিক আছে আৰু ভাল লাগিছে আজি আমাৰ ইয়াত সমন্বয় সকলো জাতি জনগোষ্ঠী আমাৰ মিচিং ভাষা ভাষীৰ লোক আছে আমাৰ অসমীয়া জাতি আমি সকলো একেলগে ভাই ভনী সমন্বয়ৰ মিলন ভূমি আজি এই মহকিনা তিনিআলি এটা জোৰদাৰ হাত কৰি আমাৰ মহকিনা তিনিআলি বাকী ৰাইজৰ বাবে আৰম্ভ কৰিব লৈছোঁ বহুধৰণৰ পুৰণি গীতৰ সমাহাৰেৰে আৰম্ভণিতেই শ্ৰদ্ধাৰ সেই মহান সুৰ স্ৰষ্টাকাৰ গীতিকাৰ আমাৰ অসমৰ বৰ সুধা কণ্ঠ প্ৰয়াত তেখেতক সুঁৱৰি তেখেতক শ্ৰদ্ধা নিবেদি সুধা কণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ এই গীতেৰে আজিৰ অনুষ্ঠান আৰম্ভ কৰিব লৈছোঁ আপোনালোকৰ আশীৰ্বাদ মৰম আশীৰ্বাদ লৈ ধন্যবাদ
পাহাড় ভুলা এসে কোথায় রাখে নদী তোরে